আজি আমি যোনটো টপিকৰ ওপৰত ডিছকাছ কৰিম সেই টপিকটোৰ ওপৰত 90%তকৈ বেছি অনলাইন মাৰ্কেটাৰৰ আইডিয়া একদম নাই হয় আজি আমি ডিছকাছ কৰিম ফেচবুক এডৰ যোনটো লাৰ্নিং ফেজ বুলি কয় সেইটো কি হয় আৰু এটা এড যদি অপটিমাইজ কৰিব বিচাৰো আমি মিনিমাম কিমান ডেটা দিব লাগিব ফেচবুকক যাতে ফেচবুকে আপোনাৰ এডটো অপটিমাইজ কৰিব পাৰে আৰু আপোনাৰ ৰেভিনিউটো ইনক্ৰিজ কৰিব পাৰে ফেচবুকে এনি টাইম নিজৰ মেচিন লাৰ্নিঙৰ দ্বাৰা আপোনাৰ এডটো অপটিমাইজ কৰিব বিচাৰি থাকে কিন্তু এই এডটো অপটিমাইজ কৰিবলৈ ফেচবুকক মিনিমাম কিছুমান ডেটা লাগে যাৰ দ্বাৰা সেই ডেটাৰ দ্বাৰা ফেচবুকে আপোনাৰ এডটো অটোমেটিক্যালি অপটিমাইজ কৰি থাকে সেই বিষয়ে আজি জানিম যদি আপুনি জানিব বিচাৰে মিনিমাম ডেটা কিমান লাগিব আৰু ফেচবুকৰ লাৰ্নিং ফেজ কি হয় সেই বিষয়ে জানিব বিচাৰে যদি আপুনি ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব নমস্কাৰ মোৰ নাম ৰূপম শৰ্মা মই এজন ডিজিটেল মাৰ্কেটাৰ আৰু সেলছ ফানেল এক্সপাৰ্ট হেল্ল' এভৰিৱান মই সকলোকে পুনৰ স্বাগতম জনাইছোঁ মোৰ চেনেলত আজি আমি ডিছকাছ কৰিম ফেচবুক এড এটা অপটিমাইজ কৰোঁতে আমি কি কথা আমি ধ্যান দিব লাগিব যাতে আমি ফেচবুক এডটো অপটিমাইজ কৰিব পাৰোঁ নিজৰ আমাৰ কনভাৰ্জনৰ আমি যোনটো কনভাৰ্জন আছে সেইটোক লৈ পেলাই আমি কেনেকৈ অপটিমাইজ কৰিম কি কথা ধ্যান দিব লাগিব সেইটোৰ ওপৰত ডিছকাছ কৰিম গতিকে ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব এতিয়া মই আহিছোঁ এটা ফেচবুকৰে আপোনাৰ আৰ্টিকেলত আহিছোঁ facebook.com business helpত আপোনাৰ facebook.com/business/help ফেচবুকৰ এটা আৰ্টিকেলত আহিছোঁ এই আৰ্টিকেলত ফেচবুকে কৈছে আপোনাৰ যদি যোনটো কনভাৰ্জন আপোনাৰ আছে এই কনভাৰ্জনটো মিনিমাম 50 বাৰ আপোনাৰ অকাৰ হ'ব লাগিব পাৰ উইকত 50 বাৰ মিনিমাম অকাৰ হ'ব লাগিব যদি আপুনি কনভাৰ্জনটো ৰাখিছে পাৰ্চেজ তেতিয়াহ'লে 50টা চেল আপোনাৰ পাৰ উইক হ'বই লাগিব যদি আপোনাৰ 50টা চেল নহয় যদি আপোনাৰ 10টা 20টা চেল হৈছে আপুনি কনভাৰ্জন ৰাখিছে আপোনাৰ পাৰ্চেজ তেতিয়াহ'লে আপোনাৰ কি হ'ব তেতিয়া আপুনি ফেচবুকে ডাটাখিনি কালেক্ট কৰিব নোৱাৰিব গোটেইখিনি ডাটা কালেক্ট কৰিব নোৱাৰিব আপোনাৰ ফেচবুকে অপটিমাইজ কৰিব নোৱাৰিব নিজৰ ডাটাখিনি কাৰণ যোনটো আপোনাৰ লাৰ্নিং ষ্টেজ থাকে এটা ফেচবুকৰ এটা লাৰ্নিং ষ্টেজ থাকে বুলি আপুনি আৰ্টিকেলত আপুনি চাব যে ফেচবুকৰ এটা লাৰ্নিং ষ্টেজ থাকে সেইটো টাইমত লাৰ্ণ কৰে আপোনাক কেনেকুৱা মানুহক এংগেজ কৰিছে কেনেকুৱা অপটিমাইজ কৰিব সেইটো কাৰণে আপুনি ফেচবুকত এনাফ ডাটা দিব লাগিব এনাফ ডাটা দিবৰ কাৰণে আপুনি ইয়াতে ফেচবুকে নিজেই কৈছে 50টা কনভাৰ্জন আপুনি মিনিমাম দিব লাগিব ফেচবুকত সেই ডাটাখিনিৰ দ্বাৰাহে আপুনি ফেচবুকে আপোনাৰ এডটো অপটিমাইজ কৰিব নিজে অপটিমাইজ কৰিব গতিকে আপুনি সেইখিনি ডাটা আপুনি দিব লাগিব যদি আপোনাৰ 50টা কনভাৰ্জন হোৱা নাই তেতিয়াহ'লে আপুনি বাজেট বঢ়াব লাগিব নহয় আপোনাৰ কনভাৰ্জন যোনটো আছে ইভেণ্টটো চেঞ্জ কৰিব লাগিব ফৰ এক্সাম্পল যদি আপুনি পাৰ্চেজ চিলেক্ট কৰিছে পাৰ্চেজটো আপোনাৰ অকাৰ একদম আৰু এইটো লাষ্ট কনভাৰ্জন যোনটো আপুনি পাৰ্চেজ কৰিছে কিনিছে সেইটো আপোনাৰ কনভাৰ্জন কম হ'ব তেতিয়াহ'লে আপুনি যদি 50টা কনভাৰ্জন কৰিব পৰা নাই তেতিয়াহ'লে আপোনাৰ ৰিছেট হৈ যাব সেইটো কাৰণে আপুনি কি কৰিব পাৰে হয় বাজেট বঢ়াব পাৰে নহয় আপুনি কনভাৰ্জন যোনটো ইভেণ্ট আছে সেইটো এড টু কাৰ্ডো কৰিব পাৰে হয় এড টু কাৰ্ড কৰিলে আপোনাৰ কনভাৰ্জন যোনটো ইভেণ্ট সেইটো বেছিকৈ অকাৰ হ'ব আপোনাৰ যদি 100জন মানুহে এড টু কাৰ্ড কৰিছে তাৰ 30-40জন মানুহে কিনিব গতিকে আপুনি এড টু কাৰ্ডো চিলেক্ট কৰিব পাৰে আপুনি কনভাৰ্জন ইভেণ্টটো অলপ লোৱাৰ কনভাৰ্জন চিলেক্ট কৰি দিলে কাৰণ আপুনি বাজেটটো বঢ়োৱা নাই যদি আপুনি বাজেট বঢ়ায় তেতিয়াহ'লে কনভাৰ্জন বাঢ়িব কিন্তু বাজেটটো নবঢ়াকৈ যদি আপুনি সেইটোও কৰিব পাৰে তেতিয়া মিনিমাম 50টা কনভাৰ্জন দিবই লাগিব আপুনি তেতিয়াহে আপোনাৰ সেই ডাটাখিনিৰ ওপৰতে ভিত্তি কৰি আপোনাৰ ফেচবুকে নিজে মেচিন লাৰ্নিঙৰ দ্বাৰা নিজৰ মেচিন লাৰ্নিং এলগৰিদমৰ দ্বাৰা ফেচবুকে নিজে অপটিমাইজ কৰিব আৰু বেষ্ট আপোনাৰ যোনটো বেষ্ট অডিয়েঞ্চ আছে তাক দেখাব পাৰিব আৰু আপুনি বেষ্ট ফল পাব পাৰিব এইটো এটা ইম্পৰ্টেণ্ট টপিক আছিলে বহুতে আপোনাৰ এইটো ভুল কৰে আপুনি সেইটো কথা চাই ল'ব আপুনি এড টু কাৰ্ট আপুনি যদি যোনটো পাৰ্চেজ ইভেণ্ট চিলেক্ট কৰোঁতে হয় আপুনি লিড যিয়ে ইভেণ্ট চিলেক্ট নকৰক কিয় তাৰ অকাৰেঞ্চটো কিমান হয় আপোনাৰ বাজেট কিমান সেইবোৰ ডিচাইড কৰি ল'ব লাগিব কাৰণ 50টা ইভেণ্ট মিনিমাম আপুনি দিবই লাগিব পাৰ উইকত সেইকাৰণে কৈছোঁ কনভাৰ্জন ইভেণ্টটো চেঞ্জ কৰক নহয় বাজেট ইনক্ৰিজ কৰক এতিয়া এইটো এটা হ'ল অপটিমাইজ কৰা আপোনাৰ প্ৰথমটো ফেচবুকৰ মতে ফেচবুকে নিজেই আপোনাৰ আৰ্টিকেলত কৈছে সেইটোৱে মই দেখাইছোঁ এতিয়া নেক্সট এটা হ'ল আপুনি যদি ফেচবুক এডটো ক্ৰিয়েট কৰিছে তেতিয়া আপোনাৰ যোনটো ৰিছেট হৈ যায় যোনটো লাৰ্নিং ফেজ থাকে সেই লাৰ্নিং ফেজটো আপোনাৰ ইৰিটেট কৰিব নোৱাৰে
আপুনি যেতিয়া ফেচবুকে শিকি আছে ডেটাবোৰ গেডাৰ কৰি শিকি আছে সেইটো টাইমত যদি আপুনি বোলে যোনটো এড চলাইছে সেইটো বোলে চেঞ্জ কৰি দিলে আপুনি টাৰ্গেটিং যোনটো আছিলে সেইটো চেঞ্জ কৰি দিলে তেতিয়া লগে লগে আপোনাৰ লাৰ্ণিং ষ্টেজটো আপোনাৰ চেঞ্জ হৈ যাব লগে লগে ৰিছেট হৈ যাব আকৌ নতুনকৈ আৰম্ভ হ'ব লাৰ্ণিং ষ্টেজটো গতিকে এইবোৰ কৰোঁতে আপুনি ভালকৈ চাব লাগিব যোনটো এড ক্ৰিয়েট কৰিছে সেইটো যোনটো এড ছেট বনাইছে সেইটো যদি আপুনি চেঞ্জ কৰি দিয়ে বেচিকেলি আপুনি অডিয়েঞ্চত চেঞ্জ কৰে টাৰ্গেটিঙত চেঞ্জ কৰে যদি আপুনি এড ক্ৰিয়েটিভটো চেঞ্জ কৰি দিয়ে অপটিমাইজেশ্যন ইভেণ্টটো ঘপককৈ আপুনি চেঞ্জ কৰি দিলে তেতিয়াহ'লে আপোনাৰ লাৰ্ণিং ষ্টেজটো খতম হৈ যাব আৰু আপোনাৰ নতুনকৈ ৰিছেট হৈ যাব আৰু নতুন ডাটা ল'ব ট্ৰাই কৰিব গতিকে আপুনি এইটো আপুনি যিকোনো এড ছেট আপুনি ক্ৰিয়েট কৰোঁতে আপুনি সেইবোৰ চেঞ্জ নকৰিব সেইবোৰ ডুপ্লিকেট কৰি আপুনি কৰিব পাৰে কিন্তু আপুনি লাৰ্ণিং পিৰিয়ড আছে লাৰ্ণিং পিৰিয়ডটোত আপুনি কেতিয়াও ইৰিটেট নকৰিব গতিকে সেইটো টাইমতে অপটিমাইজ আপোনাৰ ডাটা কালেক্ট কৰি থাকে আপোনাৰ বেষ্ট অডিয়েঞ্চটো চিলেক্ট কৰিবৰ কাৰণে বেষ্ট ৰিজাল্টটো দিবৰ কাৰণে ফেচবুকৰ ফালৰ পৰা গতিকে আপুনি উইদিন 50টাত কনভাৰ্জন নহালৈকে আপুনি এইবোৰ চেঞ্জ কৰি নাথাকিব 50টা কনভাৰ্জন পাৰ উইক 50টা কনভাৰ্জন পাৰ উইক যদি আহাই নাই তাৰ আগতে আপুনি চেঞ্জ কৰি আছে এইবোৰ তেতিয়াহ'লে আপোনাৰ যোনটো লাৰ্ণিং ষ্টেজটো ৰিছেট হৈ থাকিব আৰু আপুনি কেতিয়াও ফেচবুকে আপোনাৰ এডটো অপটিমাইজে কৰিব নোৱাৰিব তেতিয়া ভাল ৰিজাল্ট নাহিব গতিকে এইকেইটা পইণ্টৰ ওপৰত আমি ভালদৰে আপুনি চাওক আজি মই এইটোৱে ক'লোঁ আপুনি facebook.business.help-ত গৈ পেলাই তাত গৈ পেলাই আপুনি আৰ্টিকলটো পঢ়িবও পাৰে এটা বহুত আৰ্টিকল আছে ফেচবুকৰ নিজৰ আৰ্টিকল আছে সেইবোৰ চাই পেলাই আপুনি নিজৰ এডটো অপটিমাইজ কৰক আৰু নিজে বিজনেছটো গ্ৰ' কৰক যদি আপুনি ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে লাইক কৰি দিব আৰু যদি ভিডিঅ'টো আপোনাৰ কাৰণে হেল্পফুল হৈছে তেতিয়াহ'লে শ্বেয়াৰ কৰি দিব আজিয়ে আৰু যদি ডিজিটেল মাৰ্কেটিং কেনেকৈ আপুনি এটা বিজনেছ গ্ৰ' কৰিব পাৰে কেনেকৈ ফেচবুক এডৰ দ্বাৰা গুগল এডৰ দ্বাৰা লেণ্ডিং পেজ ক্ৰিয়েট কৰিব পাৰে অথবা আপুনি গুগল এডৰ ইউজ কৰি পেলাই ফেচবুক এডৰ ইউজ কৰি পেলাই কেনেকৈ মাৰ্কেটিং কৰিব পাৰে আপোনাৰ বিজনেছ যিকোনো এটা বিজনেছক আপোনাৰ নিজৰ বিজনেছটো গ্ৰ' কৰিব পাৰে সেইবোৰ বিষয়ে সেই টপিকৰ ওপৰতে মই ৰেগুলাৰ আপডেট দি থাকোঁ গতিকে আপুনি এতিয়াই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেতিয়াহ'লে আজিলৈ ইমানেই ধন্যবাদ